স্বচ্ছতা, কবি ভৱেন বৰুৱা। জলৰাশিত হৃদয় নামি গ'ল আৰু লাভ কৰিলেগৈ অতল বেদনাৰ স্বচ্ছতাৰ সুৰ। নল খাগৰিৰ মাজত তাত অঁকা আছে গুঞ্জনময় ৰেখাত এখন মুখৰ স্বচ্ছ বেদনাবোৰ। তাত দুই এটা পচি যোৱা ফল, সেই গভীৰতাত সকলো হ'ল স্বচ্ছ, সকলো হ'ল নিৰূপিত। হাতৰ ভৰ, পোহৰৰ ঢৌ, আন্ধাৰৰ বেগ, ধুমুহাৰ বাবে আৰু ভয় নাই। কোনো উন্মাদ আলোড়নতো হেৰাই নাযায় সেই স্বচ্ছতাৰ